তো কি খবর তোমালোকের? আশা সকলরে ভাল। তারপর আজি যাব ওলাইছো গোল্ডেন টেম্পল। এটা বর্তমান আছো এটুকা কি কম ফিল বলে কব পাই। তারপর আর মূর আছে কি কম আমার ভটভটি আমার নয় বা মূরে হয় কবলে গেলে তো এখন আর মূর যাব এই পালিটা হাই হয় তো এনেকৈ আমি জার্নিটো স্টার্ট কৰিছোঁ আৰু নাজানো কি কি চাব পাৰোঁ। তাৰপিছত গোল্ডেন টেম্পল বাহিৰে আৰু যি যি আছে চাবলৈ যাম। তাৰপিছত আমাৰ লগত বলক আপোনালোকো দেই। অবশেষত পাই গ'ল সেই গোল্ডেন টেম্পল। সেয়া চক সেইটো অকণ ক'লা দেখিব পায় মোক হ'লে এইবিলাক ইগনোৰ কৰিব পাৰোঁ, কিন্তু সেয়া পাই গ'লহি ফাইনেলি ক'বলৈ গ'লে। আৰু ইয়াত আহিবৰ কাৰণে কি হয় 20 টকাকৈ লয় এজন মানুহক, তাৰপিছত আৰু পাৰ্কিঙত ল'ব 10 টকাকৈ। সেয়া আৰু দেখিনো কি ৰকম হয় আৰু কি কি আছে দেখাম ভালকৈ। বহুত ৰ'দ ক'বলৈ গ'লে, তাৰপিছত অকণমান ছাঁত জীয়াইছোঁহি আৰু একদম গৰমো গৰম বহুত গৰম। তাৰপিছত এইফালে আছে এইটো অশোক স্তম্ভটো আছে, আপুনি দেখিছে নাই নাজানো বাৰু, ৰ'ব এক মিনিট কেমেৰাটো খাই দিওঁ। এইটো চাওক অশোক স্তম্ভ হয়, এইটো আপোনালোকে জানে চাগে অশোক স্তম্ভটো কি হয় কেনেকুৱা হয়। ইয়াত আচলতে 4টা সিংহ থাকে হয়নে, তাৰপিছত এই দণ্ডটোতো গম পাই চাগে, এইটো ছবিজাল থাকে। তো সেয়া আৰু ধুনীয়াকৈ এটা বনাই থৈছে বহুত ধুনীয়াকৈ। তাৰপিছত আৰু কি দেখাম, সেইফালে যাম বাৰু। এইফালে বোলে পুখুৰী এটা আছে, পুখুৰীত মানে বহুত কিবি আছে, আৰু সেইটো এতিয়া কিবা এটা ঘৰ, সেইটো মন্দিৰে চাগে তেনেকুৱা আৰু। তাৰপিছত এইফালে আছে এইটো মন্দিৰটো আছে, তাৰপিছত মন্দিৰৰ ভিতৰত সোমাম বাৰু, কিন্তু এতিয়া বহুত গৰম দিছে মানে জাষ্ট পাইছোঁহিয়ে ন, সেইটো কাৰণৰ পৰাই আপোনালোকক প্ৰথমতে কৈ লৈছোঁ আৰু। এইটো কি বুলিবা আপোনালোকে ক'বচোনটো, মই নাম নাজানো বাৰু ইয়াৰ ভাগৰ। এইখিনি হৈছে তাল গছ, তাল যিটো তাল হয় ন সেইটো হয়। এই যে মাজৰ কিবাটো কিবা এজোপা আছে, বাকী এইখিনি তাল গছ। আৰু এইটো তাই কিবা এটা বনাই আছে নতুনকৈ, জানো কিবা ভালেই হ'ব চাগে, ধুনীয়াই হ'ব চাগে। তাৰপিছত এই দেখিছে তাল গছ অতি বৰ ধুনীয়া, সেই তেওঁলোকে তাত কাম কৰি আছে তেওঁলোকে। আৰু এইফালে বিভিন্ন ধৰণৰ পৰ্যটকবিলাক আহিছে বহুত, কি ক'ম আৰু, ক'ৰ ক'ৰ পাইছে নাজানো বাৰু, সুধি চাব লাগিব এজন মানুহ কেনেকুৱা ক'ৰ ক'ৰ পাইছে বা। দাদা আপুনি ক'ৰ পাইছে? আমি চাব মৰিগাঁৱৰ পৰা আহিছোঁ। চাব মৰিগাঁৱৰ পৰা ন, কেনেকুৱা লাগিছে? ভাল ভাল লাগিছে। আগতে আছে নে আপোনালোকে? প্ৰথম আহিছে, ভাল লাগিছে ন? মই এইফালে গৈ থাকোঁ বাৰু, কিন্তু ইয়াত সোমোৱা নাছিলোঁ মানে, আজি প্ৰথম কাৰণে সোমাইছোঁ। মই এই বৰবিলৰ হয় বাৰু, এইফালে আছে, বৰ দূৰ নহয় বাৰু, হ'লেও অহা নাছিলোঁ মানে। ইউটিউবাৰ হয় নেকি? সেই নাই তেনে আৰু, সৰু সুৰাকৈ।
itu sok Dragon. Dunia he moza aru moza ki komaru Dragon tu dunia lagise golden guti tu golden aru hunor aru edo sok eta pukuri pukuri tu mazot ki komaru nak de bora bulu pe ma gotom buddho salia aru ekhono ki likha ase janu e aru kiba kibi okoman e apnuke nije pohilo kore moi bujha na thakaru so dem loke loke photo mari ase so aru he bilak sok phul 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 he jon mali ejon he mali jone kam kori ase te loke kam kori ase tar bisot dunia hoy bahut dunia hota ase kintu de ki kom aru এটো সব ভালকে এটো বনাই হেখোয়া না থাকে নাকি হে খবরতি আৰু আ কিমান লাগিব জানো এনে এটো বহুত বহুতই ধুনি লাগিছে বা উদ্বোধন কৰাখন আহিব পাইলে আহিম আৰু কেনে লাগিব সাম ভিৰৰ সময় আছে মানে অকমান আৰু এটো গম পাইছে মই কি না জানো উদ্ভিদ এটো আছে বাগস বাগসকে দেখাইছো ৰূপেনে ফটা কেটা কিন্তু ভাল আছে স্ট্রিট লাইট কেটা বহুত ধুনিয়া আছে এই সব বিউটি সব কি বিউটি কম একদম এটা মানে অদ্ভুত কি কম আৰু এইজন কোয়েলটো আমাৰ ভিডিও বনাই আছে তাৰপিছত আৰু পৰিৱেশটো দেখিছে চাগে কেনেকুৱা ধৰণৰ বহুতেই ধুনীয়া ইয়াৰ বিষয়ে হিষ্ট্ৰী বিষয়ে ক'বলৈ গ'লেতো মই তেনেকৈ বাৰু নাজানো আৰু গুগলত চাই পেলাই কিবা যদি পাওঁ ডিটেইলছ তেতিয়া ক'ম বাৰু আপোনালোকক জনাম কেতিয়া এছে পাৰিছিলে কি কি হৈছিলে কিন্তু মই জনাতো এতিয়া বেছি টাইম হোৱা নাই চাগে নে কিয়ে নাই হয়তো আগৰ পৰাও আগৰ পৰা থাকিব পাৰে বাট মই জনাত নাই মানে এওঁলোক আছে কি ক'ম এইকেইটা কি হয় নাজানো এওঁলোকে ফটো মাৰি আছে এইফালে এজন গল্ডেন টেম্পলটো এইটুকুৰা চক মাজত এইটুকুৰা বহুত ধুনীয়া ফিল নিচিনা এটুকুৰা আছে মজা অতি সুন্দৰ বুলি ক'ব পাৰি তাৰপিছত এইটোতো পোনে পোনে গল্ডেন টেম্পল আৰু আৰু এনেকৈ ঘূৰিলোঁ চাৰিওপাশে ঘূৰিলোঁ আগতেতো অহা নাই বাৰু ইয়াত তাৰপিছত মজা বহুত মজা কি ক'ম আৰু এই ভিতৰত যাওঁ অকণমান কি হৈ আছ সেইফালৰ পৰা যাব পাৰিম নেকি সেইফালৰ পৰা তাকে সেইফালে গৈছা অঁ এইকেইটা চাওক গোলাপ ফুল গোলাপ ফুলটো এনেও ভাল লাগে হানে চবৰে বাকী আৰু সেইফালৰ পৰা নোসোমায় নেকি আচলতে ক'বলৈ গ'লে চাৰিওফালৰ পৰা চাৰিখন দৰ্জা আছেতো মানে গেট আছে ক'বলৈ গ'লে তাৰপিছত এইফালে চাগে কেৱল এইফালে এণ্টি নে কি নাই এইফালে মানে জোতাবিলাক ইয়াতে এই জোতাবিলাক মানে ইয়াত খুলি আছে সেইটো কাৰণে ভাবিছোঁ ইয়াতে নেকি বুলি এইফালৰ পৰা সোমাই নেকি বুলি গৰম কিন্তু দেই বহুতে গৰম ভিতৰত সোমাই আহিলোঁ মজা লাগিছে এই যে জুবিন দাই যে গান এটা হেৰি কৰিছিলে দিন জ্বলে ৰাতি জ্বলে ইয়াতে কৰিছিলে শ্বুটিংটো চাগে আপোনালোকে গম পাই চাগে মানুহবিলাকে ফটো মাৰি আছে কোনোবাই কোনোবাই ভিডিঅ' কৰি আছে তেনেকুৱা আৰু এয়া হৈছে গল্ডেন টেম্পুৰৰ ভিতৰৰ ভাগ চাওক কেনেকৈ আছে হেৰিটো মূৰ্তিটো কেনেকুৱা ধৰণে আছে তাৰপিছত ফুলেৰে সজাই থৈছে চাৰিওফালে এইটো হৈছে এইফালৰ পৰা এনেকুৱা দেখি তাৰপিছত মোৰ টোটেলি চাৰিখন ৰজা আছেতো সেই চাৰিখন ৰজাত মানে সেই চাৰিটা আছে আৰু আচলতে মই কথা ক'বই জনা নাই বৰ্তমান সময়ত মানুহটো মানুহ বহুত আছে এনেও অকণমান লাষ্ট টাষ্টো লাগি আছে বাৰু কিন্তু কি ক'ম আৰু মই চাই থাকোঁতেই গৈছে মানে আপোনালোকক দেখাবই পৰা নাই ক'বলৈ গ'লে এইফালে এইটো গম পাইছে চাগে এইটো হৈছে গল্ডেন টেম্পল কিন্তু তাৰ এই ফ্ৰণ্টত কি আছে গম পায় আপোনালোকে এয়া চক ইহে অৰুণাচল কে বি ইউ টি ভালকৈ দেখিছে নে ৰ'ব এক ছেকেণ্ড তলত আছে তেওঁলোকে চক অৰুণাচল আৰু এতিয়া যাবলৈ ল'লোঁ হৈ গ'ল চোৱা তাৰপিছত এইটো চাওক এইটো হৈছে এভাগ এইটো টিকেট
পাই দেখিছে 10 টকাকে লয় এজন মানুহৰ প্ৰতি অ নহয় 20 টকাকে লয় এজন মানুহৰ প্ৰতি তো ইয়াত আহিলে মানে এনেকুৱা টিকে এনে ধৰণৰ টিকে লব লাগিব তাৰপিছত ফুৰিব ভিডিঅ' বনাব ফটো মাৰিব কি কৰে কৰিব আৰু ৰব এই যাওঁতে আৰু এটা বস্তু দেখাব কাৰণে আছে সেইটো মই দেখালাম তাৰপিছত বাই বাই গুড টাইম কৰিম আৰু দেই ইয়াত যে এটা লোকেশন এটা আছে বুলি কৈছিলোঁ তাৰপিছত সেইটো মানে ইয়াত কি হয় বাৰু মই নাজানো বাৰু দেই কিন্তু মই যি দেখিছোঁ সেয়া মানে অতিকৈ আচৰিত এইটো চাওক আপুনি কি দেখিছে ৰ'ব ভালকৈ মই এইটো কেমেৰাৰে দেখাই দিছোঁ বাৰু চাওকচোন একদম দূৰ দূৰণিলৈকে মানে মই আচলতে যিটো দেখিছোঁ ন সেইটো আপোনালোকক মই বুজাব মানে বৰ্ণনা কৰিব পৰা নাই যে এটা বহুত বেলেগ ধৰণৰ মানে আচলতে মই থ্ৰি ডিত দেখিছোঁ আপোনালোকে হয়তো টু ডিত দেখিছে চাগে কিন্তু কি ক'ম আৰু এনেকুৱা এটা লোকেশ্যন আৰু মই মানে ক'ব নোৱাৰিছোঁ আৰু কেনেকুৱা কি এইটো আচলতে বুদ্ধিষ্ট ধৰ্ম কিবা কিবি হয় নেকি সেইটো নাজানো বাৰু কিন্তু এইটো চাওক এই পাছফালে যিটো আছে ন ওখকৈ দেখিছে চাগে তেওঁলোক কোনোবা এজন মৃত্যুৰ কিবা মৃতদেহ ইয়াত আছে নি সেইটো নাজানো বাৰু কিন্তু কি ক'ম আৰু এইটো চাওক তাৰ ওচৰতে বহুত ধুনীয়া মানে এফালে এফালেদি অহা যা কৈ থাকোঁ কিন্তু এইটো মানে পুৰুষকৈ দেখি পাওঁ ন এইখন চাবলৈ কিন্তু বহুত মন আছিলে কিন্তু আজিহে সেইটো সপোন পূৰণ হৈছে মোৰ ভাগত বাৰু এইটোকে চাওক আৰু তেনেকৈ এতিয়ালৈ হ'ব বাই বাই আৰু নেক্সট ভিডিঅ'ত আকৌ কিছুমান নতুন ঠাই চাবৰ কাৰণে চেষ্টা কৰিম তো গতিকেলৈ বাই বাই।